নমস্কাৰ চাক্সে আছাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অসম চৰকাৰৰ চাকৰি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিখিনি গ্ৰেড ফ'ৰ প'ষ্ট পেপাৰ ওৱান আৰু পেপাৰ টু ত' তাৰে কিমানমান কাট অফ যাব পাৰে ত' বহুতে কমেণ্ট কৰি সুধিছিল আৰু তেনেক্ষেত্ৰত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ তো আজিৰ এই ভিডিঅ'টোত আমি পেপাৰ ওৱান আৰু পেপাৰ টুৰ এক্সপেক্টেড কাট অফ এটা আপোনালোকক জনাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ত' প্ৰথমতে আমি এইচ এছ এল চি লেভেল অৰ্থাৎ যিখিনি পেপাৰ ওৱানৰ কাট অফ ত' সেইখিনি কিমানমান যাব পাৰে ত' জেনেৰেলৰ ক্ষেত্ৰত যদি চাওঁ ইয়াতে আপোনালোকৰ কাট অফটো আশীৰ পৰা বিৰান্নব্বৈ অৰ্থাৎ এইট্টি টু নাইন এইট্টিৰ পৰা নাইণ্টি টু ত' এইখিনিৰ ভিতৰত আপোনালোকৰ যিখিনি জেনেৰেল কেণ্ডিডেট ঠিক আছে ত' আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু যিখিনি জেনেৰেল কেটেগৰীৰ ওমেন কেণ্ডিডেট ত' তেওঁলোকৰ যদি আমি কাট অফটো চাওঁ তেনেহ'লে চেভেণ্টি ফাইভৰ পৰা এইট্টি ছিক্স ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এইখিনি হৈছে আপোনালোকৰ এইচ এছ এল চি পেপাৰ ওৱানৰ কাট অফ এক্সপেক্টেড ত' এছ চিৰ ক্ষেত্ৰত যদি চাওঁ ঠিক আছে এছ চিৰ ক্ষেত্ৰত ইয়াতে ছেভেণ্টি এইটৰ পৰা এইট্টি নাইন ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ চিৰ যিখিনি অমেন কেণ্ডিডেট ত' তেওঁলোকৰ ছেভেণ্টিৰ পৰা এইট্টি ঠিক আছে ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ টি পিৰ যদি আমি চাওঁ ত' এছ টি পিৰ কাট অফখিনি ছেভেণ্টি ছিক্সৰ পৰা ইয়াতে এইট্টি ফাইভ ত' এইখিনিৰ ভিতৰত আপোনালোকৰ থাকিব পাৰে আৰু এছ টি পিৰ যিখিনি মহিলা কেণ্ডিডেট বা ওমেন কেণ্ডিডেট তেওঁলোকৰ ছিক্সটি এইটৰ পৰা এইট্টি তো এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ টি এইচৰ আমি যদি এক্সপেক্টেড কাট অফ চাওঁ ইয়াতে ছিক্সটি এইটৰ পৰা এইট্টি ত' এইখিনি আপোনালোকৰ কাট অফ থাকিব পাৰে ত' যোৱাবাৰ এছ টি এইচৰ পেপাৰটোৰ কাট অফ গৈছিল টুৱেণ্টি ছেভেন ঠিক আছে এশ পঁয়ত্ৰিছ মাৰ্কৰ এক্সাম হৈছিল কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাই ত' সাতাইছ নম্বৰ পাই ছেকেণ্ড ষ্টেজৰ কাৰণে কোৱালিফাই হৈছিল আৰু যিখিনি এছ টি এইচৰ ওমেন কেণ্ডিডেট ত' তেওঁলোকৰ ছিক্সটি থ্ৰীৰ পৰা ছেভেণ্টি ফাইভ ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু অ' বি চি অ' বি চি এম অ' বি চিৰ যিখিনি কাট অফ সেইটো আপোনালোকৰ ছেভেণ্টি চেভেনৰ পৰা এইটি চেভেন ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু যিখিনি অ' বি চি এম অ' বি চিৰ ওমেন কেণ্ডিডেট ত' তেওঁলোকৰ ছিক্সটি এইটৰ পৰা এইট্টি এইট ঠিক আছে ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু পি এইচ অৰ্থাৎ ফিজিকেল হেণ্ডিকেপ যিখিনি কেণ্ডিডেট তো তেওঁলোকৰ কাট অফ থাকিব পাৰে ছিক্সটিৰ পৰা ছেভেণ্টি এইট ত' এইখিনি হৈছে আপোনালোকৰ এইচ এছ এছ চি লেভেল অৰ্থাৎ পেপাৰ ওৱানৰ এক্সপেক্টেড কাট অফ আৰু যদি আমি যিখিনি এইট পাছ লেভেল অৰ্থাৎ পেপাৰ টুৰ কাট অফ ত' পেপাৰ টুৰ কাট অফখনো আপোনালোকক জনাই দিওঁ জেনেৰেলৰ ক্ষেত্ৰত যদি চাই আপোনালোকে এইট্টি ফাইভৰ পৰা আপোনালোকৰ নাইণ্টি ফাইভ ঠিক আছে ত' এই দহ নম্বৰৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু জেনেৰেলৰ যিখিনি ওমেন কেণ্ডিডেট ত' তেওঁলোকৰ কাট অফ থাকিব পাৰে চেভেণ্টি টুৰ পৰা এইট্টি চেভেন ত' এইখিনি নম্বৰৰ ভিতৰত হয়তো আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ চি কেণ্ডিডেট যিখিনি তো তেওঁলোকৰ এইট্টি ফ'ৰৰ পৰা নাইণ্টি ফ'ৰ ঠিক আছে ত' এইখিনিৰ ভিতৰত যদি আপোনালোকে কুৱেশ্যন কৰি আহিছে আপোনালোকৰ নামটো থাকিব পাৰে ত' যিখিনি এছ চি অ'মেন কেণ্ডিডেট ত'তো তেওঁলোকৰ ছেভেণ্টি ফ'ৰৰ পৰা এইট্টি ফাইভ ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ টি পিৰ যিখিনি কেণ্ডিডেট ত' তেওঁলোকৰ ছেভেণ্টি টুৰ পৰা এইট্টি চেভেন ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ টি পিৰ যিখিনি অমেন কেণ্ডিডেট ত' তেওঁলোকৰ ছিক্সটি থ্ৰীৰ পৰা ইয়াতে চেভেণ্টি ফাইভ ঠিক আছে ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু এছ টি এইচৰ যিখিনি কেণ্ডিডেট ত' তেওঁলোকৰ ছিক্সটিৰ পৰা ইয়াতে চেভেণ্টি টু তো এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু মহিলাৰ ক্ষেত্ৰত যদি চাওঁ ইয়াতে ছিক্সটি ফাইভৰ পৰা আপোনালোকৰ ছেভেণ্টি ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে আৰু অ' বি চি এম অ' বি চিৰ অ' বি চি এম অ' বি চিৰ যদি কাট অফ চাওঁ তেনেহ'লে আপোনালোকে দেখা পাব চেভেণ্টি টুৰ পৰা এইট্টি চেভেন ঠিক আছে তো এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফখিনি থাকিব পাৰে যিখিনি অ' বি চি এম অ' বি চি কেণ্ডিডেট আৰু মহিলাৰ ক্ষেত্ৰত যদি চাওঁ আমি অ' বি চি এম অ' বি চিৰ ত' ছিক্সটি ফাইভৰ পৰা ইয়াতে চেভেণ্টি ছিক্স ত' এইটো হৈছে এটা এক্সপেক্টেড কাট অফ আৰু যিখিনি পি এইচ কেণ্ডিডেট ঠিক আছে পি এইচ মানে ফিজিকেলি হেণ্ডিকেপ ত' তেওঁলোকৰ ছিক্সটি ফাইভৰ পৰা ছেভেণ্টি ছিক্স ত' এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফ থাকিব পাৰে ত' বন্ধু অকল আপোনালোকে কাট অফক লৈ ইমান টেনশ্যন ল'ব লগা নাই কাৰণ যিহেতু এইবাৰ নিগেটিভ পইণ্ট আছে ত' নিগেটিভ পইণ্টটো মই ইতিমধ্যে আপোনালোকক জনাই আছোঁ যে চাৰিটা যদি আপোনালোকৰ শুদ্ধ কটা গৈছে কুৱেশ্যন তেনেহ'লে আপোনালোকে এক নম্বৰ মাইনাছ হৈ যাব ঠিক আছে তো আপোনালোকে নিশ্চয় বুজি পালে ধৰি লওক এশ পঁয়ত্ৰিছ মাৰ্কৰ যিহেতু আপোনালোকৰ একজাম হৈছে তো এজন কেণ্ডিডেটে এশ পঁয়ত্ৰিছে কৰি আহিছে তেওঁৰ যদি আশীটা শুদ্ধ হৈছে ত' তেনেক্ষেত্ৰত কি হৈছে যিহেতু চাৰিটা কটা গ'লে এক নম্বৰ মাইনাছ হৈ যায় তো ইয়াতে আপোনালোকৰ প্ৰায় ফিফটি ফাইভ কুৱেশ্যন ৰং হৈ যাব আৰু সেইখিনি ইয়াতে মাইনাছ হৈ যাব এইট্টি ফাইভ এইট্টিৰ পৰা ঠিক আছে ত' এইখিনি এনেকুৱা ধৰণে আপোনালোকে ওলাই ল'ব আপোনালোকৰ কিমান নম্বৰ শুদ্ধ হৈছিল আৰু জবাৰ কেনেকুৱা আছিল এশ পয়ত্ৰিছৰ ভিতৰত মানে এজন কেণ্ডিডেটে যদি আশীটা শুদ্ধ কৰিছে আৰু এশ পঁয়ত্ৰিছটাই তেওঁ কুৱেশ্যনৰ এন্সাৰ দি আহিছে কিন্তু আশীটাহে শুদ্ধ হৈছে ত' তেনেক্ষেত্ৰত যবাৰ আশী নম্বৰে সেই কেণ্ডিডেটজনে পাইছিল কোনো ধৰণৰ নিগেটিভ পইণ্ট নাই যবাৰ নাছিল তো এইবাৰ সেনেকুৱা নহয় আপোনালোকৰ কাট অফখিনি ইমান এটা হাইও নাযায় আমি যদি চাওঁ দুহেজাৰ বিছ একৈছত যিটো মানে এছ আইৰ এক্সাম হৈ গৈছিল ত' বহুতে সেইটো গমেই পায় সেইটো কাট অফটো যথেষ্টখিনি কম গৈছিল ফৰ্টি ফ'ৰ পইণ্ট ফাইভ জিৰ' এনেকুৱা ধৰণৰ মানে কাট অফ গৈছিল ঠিক আছে এশৰ ভিতৰত ইমানখিনি নম্বৰ কাটক গৈছিল ত' যিহেতু সেইটো গ্ৰেড থ্ৰী বা ডিগ্ৰী লেভেলৰ এক্সাম হয় ত' তেনেক্ষেত্ৰত সেইটো যথেষ্টখিনি কম কাটক গৈছিল ফ'ৰ্টি ফ'ৰ পইণ্ট ফিফটি ত' তেনেক্ষেত্ৰত এইবাৰৰ যিহেতু নিগেটিভ মাৰ্ক আছে ঠিক আছে গ্ৰেড ফ'ৰ পৰীক্ষাৰ প্ৰথমবাৰ নিগেটিভ মাৰ্ক আমাৰ ত' ইয়াতে যদি চাই আপোনালোকৰ ইয়াতে এশ পঁয়ত্ৰিছ মাৰ্কৰ যিহেতু এক্সাম হৈছিল তো আপোনালোকৰ ইমান এটা কাট অফো নাযায় আপোনালোকক মই ইতিমধ্যে জনাই দিলোঁ কিমান মানৰ কাট অফৰ ভিতৰত থাকিব পাৰে তো আপোনালোকে কিমান পায় কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব তো বন্ধু অকল এইখিনিয়ে আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে আৰু যদিহে এডিআী বা এছ এল আৰ চিৰ ফালৰ পৰা অফিচিয়েল কিবা আপডেট আহে আপোনালোকলৈ পোনপ্ৰথমে আগবঢ়াৰ চেষ্টা কৰিম গতিকে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ